গুড মর্নিং গুড মর্নিং গুড মর্নিং ওকে আমি গই আছো এক নতুন জায়গা আমার কারণে নতুন বহুতে অলরেডি গৈছে দেখিছে জানেও হলেও আমার কারণে নতুন বহু দিনের পর যাম যাম বলে ভাবি আসলো আজি ফাইনালি দুইটা উলালো আর লগতে আজি দিনটো আমার আমার কারণে আমার দুটার কারণে বহুত বেশি বিশেষ হয় তো ভাবিল এনেকা কিবা উচ জায়গা যাওয়া যায় নাকি আমার দিনটো উদযাপন করব পারিম লগতে ঘুরব পারিম আর আমার যে বিশেষ দিনটো আপনাদের থামনে চাই ইতিমধ্যে গম পাইছে হলেও কম রব অন দ্য স্পট গই আমি এটা গই আছো চান্দুবি লেক বহুতে আপনাদের জানে গৈছে তথাপি অলপমান কই আছো চান্দুবি লেক এইটো হয় এটা ভূমিকম্পর জড়িয়ে সৃষ্টি ওকে হয়ে লাগে হাতি সাথে উলায় নাকি পুরা একদম জঙ্গল এরিয়া ন এইটো সাইড মানে মেঘালয় হয় আমি পুরা বর্ডার এরিয়ারে গই আছো এইটো আমার এইটো সাইড অসম একদম বর্ডার এরিয়া অলপমান সেইটো সাইডে গই মেঘালয় পরে যার কারণে অলপ অলপ ঠান্ডা অনুভব হয়ে আছে ওকে আমি কি কথা পাতি আসলো আমি যত গই আছো চান্দুবি লেক এইটো সৃষ্টি হয়েছিল এটা ভূমিকম্পর জড়িয়ে খুবই ধুনিয়া জায়গাটো পুরা একদম সেউজিয়ারে ভরপুর বহুত মানুষ তাতে যায় বোটিংও করব আর বহুত কিবা কিবি করব পারি যেহেতু যাওয়া নাই ইন্টারনেটতে চাইছো বেলেগর ভিডিওহে চাইছো আজি গই নিজে সাক্ষাৎ চাম এনজয় করিম লগতে আপনাদেরকে দেখাম তো ভ্লগটো একদম একেলগে চাই থাকবো ঠিক আছে নহলে দিম খুশা লগতে চ্যানেলটো প্লিজ সাবস্ক্রাইব করব লগতে লাইক আর শেয়ার এটা করে দিবসুন আমি আহি পালো মানুষ ইমান ভিড় জানুয়ারি ফার্স্ট উইকত ইয়াতে মেলা হয় এটা বহুত মানুষ হয় এটা যেটা মানুষ দেখিছো যেটা ভিড় দেখিছো গাড়ি সারি সাকুরা ইয়াতে বোটিং মানে নাই সাকুরা বোটিং করিবলে মন আছে মোর সব মান ধুনিয়া লাগিছে না পুরা বট বোটিং করু দে সেইটো মানুষ আছে নাকি কোবাম না নুশুকাই বুলি নিতিয়ালো লগতে আজি হেলমেট পিন্ধিছো বেছি চিল্কি চিল্কি হৈ গৈছে সেইকাৰণে আৰু কিবা বেলেগ দেখিছে কেইদিনমান এনেকে থৈ দিওঁ যদি ভাল লগা হয় তেতিয়াহ'লে এনেকে মানে ষ্টাইলটো কৰিম আৰু বোটিং করিম একদম টিকলি থাকতে করেছিল ক্লাস টু নে থ্রিত করেছিল তারপর নাই করা আজি কিমান বছর মূরত লাইফ জ্যাকেট পিন্ধিল পিন পিন হাতুরি তো না জানা দুইটাই এটা হয় নাই ক্লিপ তো লাগালে আর এটা লাগালে ও হ্যালো না কে পকড়া জাপি এটা পিন জাপি তুই তো আমাকে কি চা সঙ্গে পুরা একদম জাপি লগালো লাইফ জ্যাকেট পিন্ধিলো এতিয়া বোটিংৰ কাৰণে ৰেডি পুরা সাঁতোৰটো নাজানো সেইটোৱে আৰু ৰিস্ক মই নহয় এওঁলোকক এওঁলোকে যে পিন্ধিছে মই ভাবিছো ফুটবল টীমৰ মানুহ কিজানি এতিয়াই গম পাইছো হে ভগৱান জল দেৱতা জল দেৱী বচাবা আজি ভালে ভালে আমি পিংকিত যাম নেকি এইখন কিমান বছর হে কিমান বছর পিছত আজি এক্সপেরিয়েন্স করে আছো নাওত এনেকে মজা লাগছে সাঁতোৰ চাতোৰ নাজানো আৰু এই বেছিকৈ ক'ব নাপায় মা থাকিব লাগিছিলে শাহুমা এনেকুৱা কথা ক'লে বম গালি দিয়ে পানীটো খোলাই থাকে নেকি ভাইটি মানে হাতী আছে ন ইয়াত বাক্সা খোলা নে নাই এনেকৈ দেখা নাপায় কেতিয়াবা দেখা পায় পাহাৰ ভাইটি নাম কি সমল দাদা বা কিয় পঢ়ি আছা নে কি পঢ়িছা বা পঢ়িও আছে লগতে কামো কৰিছে ইহে আমাৰ ল'ৰা পুরা ইনকামও করে আছে পড়ি আছে ভাল ভাল করব লাগে সেইটো আৰু ডেইলি কৰা নে বন্ধ পাৰ্টিৰে বঢ়িয়া মজা লাগি আছে এই যে গোটেই চান্দুবি লেকটো 1897ত ভূমিকম্পৰ ফলত সৃষ্টি হোৱা এটা লেক হ্ৰদ ইয়াতে কয় হেনো 5খন ফৰেষ্ট অৰ্থাৎ হাবি আছিল একেলগে তো ভূমিকম্পৰ ফলত একবাৰতে গোটেই ডুবি গৈ এই গোটেই লেকটোৰ সৃষ্টি হয় তো কেনে এক ধুনীয়া কাহিনী কাহিনী না আচল ঘটনা হ'লেও কাহিনীৰ দৰেই লাগে এতিয়া আৰু চান্দ সদাগৰে হেনো যেতিয়া ব্যৱসায় কৰিছিল ইয়াতে ঘাট আছিল তেওঁৰ
এই ঘাটতে তেও বাণিজ্য করি আহি নাওৰ পৰা নামি ইয়াতে ৰন্ধা বঢ়া কৰিছিল থাকিছিল খাইছিল মানে ৰন্ধা বঢ়া কৰি এটো মাইথোলজিকেল হে মাইথোলজিকেল হেৰি কিমান দূৰ হসা না জানো আৰু হেই কাৰণে সান্দুবি তেনেকে নামটো হয় বুলি কয় জানা নেকি নামটো কেনেকে পৰিল মানে তেনেকে মানে জন্তু মানে খাসি ভাখাত ভাখাত মানে পাঁচ মানে পাঁচখন পাহাৰ মানে ডুবজৰ কাৰণে ডুবি বুলি কয় হয় নেকি আৰু কিছুমান তেনেকে সান্দু হোৱাৰ কাৰণে লোকৰ কাৰণে মানে এইটো তেনেকে কয় আৰু মানে এইটো কিছুমানে কয় আৰু মানে এই মানে যোনটো শান্ত মানে সূৰ্যৰ ভিতৰত মানে পাহাৰৰ ভিতৰত ডুবজ দেখা পায় সেই সানচেটটোৰ কাৰণে কয় নিজকে পুৰা ৰাণী যেন অনুভৱ হৈছে বা একদম সন্মুখত পুৰা কিন্তু জ্বলি গৈছে নেকি নেকি ৰাণীৰ কপালখন একোনে জ্বলিলে জ্বলক হে ভগৱান নতুন বছৰত কিবা এটা কৰিব বুলি আশা থাকিল আৰু আমাৰ কাৰণে ন আৰু জীৱনত এইটোৱে বাকী থাকিলে আমাৰ সাঁতোৰটো শিকা নহ'ল আৰু পানীত নামিলে চৰ্দি লাগে এয়াই হৈছে চান্দুবি লেক গুৱাহাটীৰ পৰা প্ৰায় 60-70 কিলোমিটাৰ দূৰত কামৰূপ ডিষ্ট্ৰিক্টৰ ভিতৰত পৰে খুব ধুনীয়া মেঘালয়ৰ একদম সীমান্তত খুব ধুনীয়া জেগা কেতিয়াবা আহিব সুযোগ পালে ফেমিলি ভেকেশ্যন মানে হলিডে যেতিয়া পৰে এটা দিনৰ কাৰণে যদি আহিবলৈ বিচাৰে গুৱাহাটীৰ ওচৰে পাজৰে থকা মানুহখিনি আৰামছে আহিব পাৰে মই ইমান বছৰ গুৱাহাটী থকাৰ পিছতো আজি আহিলোঁ ই যেনিবা আহিছিল আগতে লকডাউনৰ আগতে ইমান বেছি মানুহ অহা নাছিল ন নহয় মানে আহিছিল এই অকেশ্যনেলি জানো পিকনিক লকডাউনৰ পিছতে মানুহৰ ঘূৰাৰ ক্ৰেজটো বাঢ়িল আজি যে আপোনালোকক কৈ আছিলো আমাৰ বিশেষ দিন বুলি সেই দিনটোৰ কথা এতিয়া কৈয়ে দিওঁ আমাৰ আজি এংগেজমেণ্টৰ এবছৰ হ'ল লাহেকে বিয়াৰো এবছৰ হ'বই আৰু কিমান সুখ দুখৰ মাজত এবছৰ পাৰ কৰিলোঁ গমেই নাপালোঁ ক'বলৈতো বহুত কিবা কিবি থাকি যায় আপোনালোকৰ সন্মুখত কিবলৈ ঢেৰ ইমানবোৰ ক'লে আপোনালোকে বৰ হৈ যাব ভাইটি শুভেচ্ছা এটা দি দিয়া আমাৰ এবছৰ হৈ গ'ল এংগেজমেণ্টৰ আৰু বিয়াৰ হ'ব এই জানুৱাৰীত এবছৰ হ'ব হয় নেকি ঠিক আছে মই হয় সুধিছোঁ কেনেকুৱা লাগিলে এবছৰ মোৰ লগত কটাই ভাইটি গাৰ্লফ্ৰেণ্ড আছে নেকি ভাইটি আছে আহিটোৱে কৈছে বুঢ়া মানে লাজ লাজ টাইপৰ কৈছে একো নাই মানে প্ৰত্যেকজন পুৰুষৰে একেই দশা নেকি বাৰু ইহঁতে এনেই কয় ফ্লটে কয় চবে এতিয়া ভাইটিক কি কৈছা তুমি বিয়া নামাতিবা বুলি নেকি তেনেকে ইচাৰাটো সেইটোৱে কৰিছা ন দেৰিকে বোলে কেনেকে কৈছে তো বেছি নকওঁ আৰু এতিয়া আশীৰ্বাদ কৰিব যাতে আগন্তুক আমাৰ আহিবলগীয়া সময়খিনি খুব ভাল হয় 2023ত কিবা এটা আশা কৰিছোঁ কামনা কৰিছোঁ তাতে ইয়াৰ মহাশয়ৰ চাকৰিটো যদি কিবাকে হৈ যায় বহুত আশাৰে বাট চাই আছো হলেও কেতিয়াবা ভয়ো লাগে সেইটোৱে মানে মা দেউতাবোৰক গভৰ্ণমেণ্ট চাকৰিয়ে লাগে তেওঁলোকৰ এটাই কথা ইমান পঢ়া পাতি কৰালো মানে এটা যদি গভৰ্ণমেণ্ট চাকৰি গোটাব নোৱাৰো তাত মোক লাইফ ছিকিউৰিটি বহুত কিবা কিবি আহি যায় নহ'লেতো আমি এতিয়া আমাৰ প্ৰজন্মটোৱে কি বিচাৰে ব্যৱসায় কৰাটো নাই বা বেলেগ কিবা কিবি কৰাটো জব নহ'লে হৈ যায় কিন্তু তেওঁলোকৰ কাৰণে আচলতে এইখিনি কৰিব লগা হৈ আছে ভাল লাগিল বহুত বেছি কিন্তু চানটেন হৈ গ'ল মানে ইয়াতে ৰ'দটো বহুত বেছি আৰু হেৰি হয় ন পানীত ৰ'দটো বেছিকৈ ৰিফ্লেক্ট হয় এইটো মজা লাগিলে আহিলে কেতিয়াবা বৰ্ড চাফাৰী কৰিব এয়া ভাইটি থেংক ইউ দে ভালকৈ কথা পাতিলোঁ ন ভাল লাগিলে আৰু কেতিয়াবা আহিলে বৰ্ড চাফাৰী কৰিম তোমাৰ লগত ন বহুত ভাল লাগিল মোৰ নামটো নৱনিধি ইয়াত হ'ল যিমান বস্তু আছে চব এথনিক হয় ঘৰৰ হয় অৰিজিনেল গোটেই মজা লাগিছে
ইয়াতে আহিলে আপোনালকে দুই তিন দিনৰ কাৰণে বজাৰ উঠাই লৈ যাব পাৰে আৰু এইটো সা ইমান ডাঙৰ ইগৰে কি নেমু নে এটা ইমান ডাঙৰ কাজি নেমু নেকি এইটো আমাৰ এনেও পিচ নাই ন বেয়া হৈ যাব এই টিকলু কেইটা লয় কেইটা বেছি টেষ্ট ন বাইদেউ এইকেইটা বেছি টেষ্ট আছে গোটেইকেইটা সেইটোৱে লি হয় বাহৰ গাছ ভাল গাছ আছে বাৰু জলফাই ল'ব লাগিছিল বগৰী গুড়া হয় দহ টকীয়া এইটো লৈ লওঁ বুলি ভাবিছো এইটো আচাৰ বাঁহ গাজাৰ এইটো কিমান আচাৰটো নালাগে এইটো লৈ লওঁ এইবোৰ কি সেয়া নেকি আপং নেকি খালে পৰিটো নাযাম কেঁচা হালধি অকণ লৈ ল'লো এইটোও লাগিব মোক আপোনালোকে ছেকেণ্ড চেনেলত গম পাব কি বনাম কি দিম সেয়া চান্দুবি কেম্প অকণমান আগুৱালে জাংগেল কেম্প তাৰপৰা আমি এতিয়া আহি যাবলৈ ওলাইছোঁ গুৱাহাটী আৰু বেছি সময় নাথাকিলোঁ এতিয়া দুটামান বাজিলে আমি চাৰিটামানত ৰুম গৈ পাবই লাগিব তাৰ দেৰি হ'লে পূৰা এন্ধাৰ হৈ যাব বেছি দেৰি কৰিব নোৱাৰি লগতে আমি ভাতো খাব লাগিব ইয়াত ভাতৰ ব্যৱস্থা নাই তেনেকৈ ৰুটি চব্জি বা ঘুগনি চুগনি পায় ভাত আমি যাওঁতে ধাবা পালে তেনেকুৱা ভাল লোকেল খানা পোৱা ধাবাত খাবলৈ যত্ন কৰিম আজি না চেষ্টা কৰিম ক'ত যত্ন কৰিম ৰৈ মোক একোৱে নিদিলি দে আজি মেলাত আহিছো নে কিবা দিবলৈ কি আৰে আমাৰ এক বছৰ হ'ল আজি এংগেজমেণ্টৰে হ'ল মেৰিজ এনিভাৰ্চাৰী নহয় নহয় মমি গাড়ি আছা যে হা কি হ'ল গেছ হৈছে নে ভাল খবৰ পিছে ভাল খবৰ আহিল নেকি পিছে তই নাজানিবি ভাল খবৰ আহিলে গেছ হৈছে চাগে কেইটা বাজিল তিনিটা বাজিল ন এই খোৱা নাই না তিনিটা বাজিল সেইকাৰণে আৰু মই ক'লোঁ তাতে নাখাবি ঘুগনি যে সেইবোৰ কেতিয়া বনা হয় নহয় ঘুগনি নাখাবি তাতে কেনেকৈ বনাইছে নবনাইছে মইতো নাখালোঁ তাই পূৰা ঘুগনি মাৰি দিলে তাই বাইক চলাই আছে বাইক চলাই আছে তাই হঠাৎকৈ ক'লে এই ৰখ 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 বমি আহিছে মই ডাইৰেক্ট কেমেৰা উলিয়াই মই ভাল খবৰ আহিল নেকি পিছে সেইটো লচোন গাটো কিবা উইক উইক হৈ গ'ল বাপৰে বাপ আচলতে ৰাতিপুৱা ভাত খাই আহিছিলোঁ একদম অলপমান ভাত খাই আহিছোঁ আঠটামান বজাতে ভাত খাইছোঁ নেকি সেইটো হয় মেইন কথাটো হ'ল গেছ হৈ আছে তোৰ তাতে আকৌ সেই ঘুগনিটো খাই দিলি মই ক'লোঁ নাখাবি ডাইৰেক্ট ভাত খাবি সেইকাৰণে এনেকুৱা মন্দা দিনত অভাৱৰ দিনত ভাল খবৰ আৰু মোৰে থাকিম ভাল খবৰ আহিলে কিবা গুড নিউজ চান্দুবি আহি গুড নিউজ পাই গ'লো চান্দুবি আহি গুড নিউজ এতিয়া সময় আছে চান্দুবি আহি গুড নিউজ পাবলৈ এতিয়াও সময় আছে এতিয়া আমি আহিলোঁ পেট পূজা কৰিবৰ কাৰণে আজি থলুৱা খাদ্য খাম কোনোদিনে নোখোৱা খাদ্য খাম অৰ্ডাৰ কৰিলোঁ আমি মহাশয় বহি আছে সন্মুখত এয়া সন্মুখত মেনু পূৰা অৰ্ডাৰ কৰি দিলোঁ আহোঁতে অলপ টাইম লাগিব ন আধা ঘণ্টা বিছ মিনিটমান লাগিব হ'লেও আজি পেট পূৰাই খাম বহুত বেছি মানে এক্সাইটেড হৈ আছোঁ আজি যোনটো খানা অৰ্ডাৰ কৰিলোঁ এতিয়াই নকওঁ আহক তেতিয়া দেখাম আপোনালোকক আহি গ'ল আমাৰ খানা ইয়াত দালি চাটনি এইখিনি কি তিল নেকি তিলৰ চাটনি এইটো ভাজি ৰচোন এইটো আলু পিটিকা টমেট' পিটিকা তিল মুঠতে বহুত খানাটো খালোঁ ভাত খালোঁ এতিয়া আচল বস্তুটো যিটোৰ কাৰণে ইমান অকদিনে বাট চাই আছিলোঁ কোনোদিনে খোৱা নাই আজিলৈকে ডাঙৰটো খাইছোঁ ঘৰত আমাক আপোনালোকক দেখুৱাইছিলোঁ বহুত ভিডিঅ'ত আজি সৰুটো টেষ্ট কৰিব খুব মন আছিল তো মাহঁতে ক'লে ইয়াতে পাই হেনো তো সেইকাৰণে আজি ইয়াতে আহিলোঁ স্পেচিয়েলিটো খাবৰ কাৰণে খামুকটো মাটিমাহৰ দালিৰে ইমান ধুনীয়াকৈ বনাইছে এনেকুৱা টেষ্টো হয় খাওঁ টেষ্টি ভাল লাগিছে অকণমান নেমু চেপি দিছোঁ আৰু নিমখ ছটিয়াই দিছোঁ মোৰ ভাল লাগিছে